हिला खबर स्टूडियो में अस्मिता गोस्वामी केंद्रीय मंत्री रामेश्वर टेलिर कनभय दुर्घटनाग्रस्त जागीरोडर दुर्घटनात पतित होइसे केंद्रीय मंत्री गराकीर कनभय दुर्घटनात पतित होइसे सारिखन কৈ বাহন সৌভাগ্যক্রমে হে ৰক্ষা পৰিছে মন্ত্রী গৰাকী গুৱাহাটীৰ পৰা কাজিৰঙালৈ যোৱাৰ পথত এই দুৰ্ঘটনা সংঘটিত হয় দুৰ্ঘটনাত আহত হৈছে চালকসহ তিনিজনকৈ দেহৰক্ষী আহত হৈছে 16 APBN অৰ পুনাৰাম হাবিলদাৰ ৰাতুল কুমাৰ ডেকা গুণজিৎ বড়ু আৰু চালক কাছেম আলী पुनर्बार जनाओ जे मंत्री रामेश्वर टेलिर कनभय दुर्घटनात पतित होइसे जागीरोडत दुर्घटनात पतित होइसे केंद्रीय मंत्री गराकीर कनभय दुर्घटनात पतित कनभयर सारिखनक वाहन सौभाग्यक्रमे रक्षा परिसे मंत्री गराकी गुवाहाटीर পৰা काजिৰঙালৈ যোৱাৰ পথত এই दुर्घटनात आहत होइसे चालकसह তিনিজনকৈ দেহৰক্ষী आहत 16 APBN অৰ পুনাৰাম হাবিলদাৰ ৰাতুল কুমাৰ ডেকা গুণজিৎ বড়ু আৰু চালক কাছেম আলী जागीरोडत सारिखनक वाहन दुर्घटनात पतित होइसे केंद्रीय मंत्री रामेश्वर टेलिर कनभय दुर्घटनात पतित होइसे जागीरोडत सौभाग्यक्रमे रक्षा परिसे मंत्रीगराकी गुवाहाटीर পৰা काजिरঙালৈ গৈ আছিল আৰু কাজিৰঙালৈ যোৱাৰ পথতে সংঘটিত হৈছে দুৰ্ঘটনা আহত হৈছে চালকসহ তিনিজনকৈ দেহৰক্ষী আহত দেহৰক্ষী তিনিগৰাকী হৈছে 16 APBN অৰ পুনাৰাম হাবিলদাৰ ৰাতুল কুমাৰ ডেকা গুণজিৎ বড়ু আৰু চালক কাছেম আলী गुवाहाटीर পৰা কাজিৰঙালৈ যোৱাৰ পথত ৰামেশ্বৰ টেলিৰ কনভয় দুৰ্ঘটনাগ্ৰস্ত হয় জাগীৰোডত দুৰ্ঘটনাগ্ৰস্ত হৈছে কনভয় চাৰিখনকৈ বাহন আৰু ফলেণ্ড আছে অজয় পল এই সন্দৰ্ভত অধিক জনাবলৈ অজয় আমি আপোনাৰ পৰা এই দুৰ্ঘটনাৰ সন্দৰ্ভত অধিক তথ্য লাভ কৰিব বিচাৰিছো আর অস্মিতা সব কিছু সময় পূর্বে জাগীৰোডৰ যে 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পথত দুর্ঘটনা সংঘটিত হয় দুর্ঘটনা পতিত হয় আসলে কেন্দ্রীয় মন্ত্রী রামেশ্বর তেলির যে কনভয় সেই কনভয় চারিখনকৈ বাহন দুর্ঘটনাত পতিত হয় অবশ্যই সৌভাগ্যক্রমে মন্ত্রীগৰাকী অবশ্যই পার হয়ে যায় সেই কনভয়ৰ সেই শাৰীৰ পৰা পার হয়ে যায় আৰু তাৰ পিছত মন্ত্রীগৰাকীৰ বাহনখন পার হয়ে যোৱাৰ পিছতে আসলে যে কনভয়ৰ যে শাৰী আছিল সেই শাৰীত আৰু যেহেতু তাত 27 নং ৰাষ্ট্ৰীয় ঘাইপথত উৰণীয়া ক্ষেত্ৰৰ কাম চলি আছে আৰু সেই ঠাইত ওয়ান ওয়ে কৰি দিয়া হৈছিল আৰু সেই কনভয় যি সময়ত গৈ আছিল আৰু সেই কনভয়ৰ মাজতে আন এখন সাধাৰণ লোকৰ এখন বাহন আসলে এই কনভয়ৰ মাজত সোমাই পৰে আৰু তাৰ ফলত এই যে দুৰ্ঘটনা সংঘটিত হয় আৰু এই দুৰ্ঘটনাত আসলে চাৰিজনকৈ লোক ইতিমধ্যে আহত হৈছে তেওঁলোকক জাগীৰোডৰ যি মহাত্মা গান্ধী আদৰ্শ চিকিৎসালয় চিকিৎসাধীন হৈ আছে এই মুহূৰ্তত আৰু গুৱাহাটীৰ পৰা চাৰিগৰাকী আহত ভিতৰত সাধাৰণ লোকৰ যিখন বাহন আছিল সেইখনৰ আৰোহী দুৰ্ঘটনাত পতিত হৈছে নেকি না ৰশ্মিতা সব যে সাধাৰণ লোকৰ যিখন বাহন আছিল সেই বাহনখনৰ কোনো লোক হতাহত হোৱা নাই যি চাৰিজন লোক আসলে আহত হৈছে তেওঁলোকৰ এজন আছিল যি এস্কৰ্টৰ যি বাহনখন সেই বাহনখনৰ চালক আৰু বাকি তিনিগৰাকী আছিল 16 APBN অৰ হাবিলদাৰ আৰু হেড কনস্টেবল মুঠ চাৰিজনকৈ লোক আসলে এই দুৰ্ঘটনাত আহত হৈছে আৰু গুৱাহাটীৰ পৰা কাজিৰঙালৈ গৈ আছিল মন্ত্ৰীগৰাকী ৰামেশ্বৰ তেলী আৰু সেই সময়তে জাগীৰোডত এই দুৰ্ঘটনা সংঘটিত হয় ৰামেশ্বৰ তেলী সুস্থ হৈ আছে হয় ৰশ্মিতা মই পূৰ্বে কৈছো আসলে ৰামেশ্বৰ তেলিৰ বাহনখন পাৰ হৈ যোৱাৰ পিছতহে আসলে এই যে দুৰ্ঘটনা আৰু এই গাড়ীখন যি সাধাৰণ লোকৰ যিখন গাড়ী আছিল ইনোভা গাড়ী এখন সেই গাড়ীখন আসলে কনভয়ৰ মাজত সোমাই পৰে আৰু যাৰ বাবে দুৰ্ঘটনা সংঘটিত হয় অৱশ্যে তাৰ পূৰ্বে ৰামেশ্বৰ তেলিৰ মন্ত্ৰীগৰাকীৰ যিখন বাহন যিখন বাহনত তেওঁ আছিল সেই বাহনখন ইতিমধ্যে পাৰ হৈ যায় ধন্যবাদ অজয় আপোনালৈ पुनः बहिराज्य